হ্যালো ফ্রেন্ড ওয়েলকাম টু মাই ইউটিউব চেনল মো রাজাগ্রো আপনাদেরকে আর জি কে টু ইউটিউব চ্যানেল তো আজ এই ভিডিওট আপনাদের চাই গম পাইছে যে টেট পৰীক্ষাৰ বিষয়ে এই ভিডিওটি আপলোড কৰা হৈছে হয় আজি মুখ্যমন্ত্ৰী ডাঙরিয়ায় কি কৈছে এই ভিডিওট আপনারা সবিশেষ জানিব পড়ি তো আহক এই ভিডিওটি প্ৰথমৰ পৰা লোক চাই থাকিব তো ফ্রেন্ড ভিডিওটি কৰাৰ আগতে আৰু এটা একটা রিকুয়েস্ট যদি আমাৰ চেনেলটো যদি সাবস্ক্রাইব কৰা নাই প্লেজ সাবস্ক্রাইব কৰিব এনেকা ধৰণৰ নতুন নতুন আপডেট সকলোতকৈ আগত পোৱাৰ পাবে তো ফ্রেন্ড আহক আজিৰ ভিডিওটি আৰম্ভ করো চাওক দুষ্টচক্ৰ দুষ্টচক্ৰ থাকে এইবিলাক আপোনালোকে অসমৰ বাহিৰৰ পৰাও আহে গোটেই মেছেজবিলাক মই ইনকুৱাৰী কৰোঁ কোনোবাতো বিহাৰৰ পৰা তামিলনাডুৰ পৰা সেইকাৰণে মই আমাৰ ছেবাক কৈছোঁ যে টেটৰ ৰিজাল্ট ইমিডিয়েটলি দি দিব লাগে দেৰি কৰিব নালাগে আৰু অসমৰ ৰাইজক মই অনুৰোধ জনাম যে ক'তো এক টকাও নিদিব এইখন চৰকাৰৰ দিনত টকা পইচাৰ কাম নহয়েই মানুহৰ মূৰৰ পৰা ধাৰণাটো আঁতৰি যাব লাগে যে ক'ৰবাত টকা দিলে কাম হয় বৰঞ্চ টকা দিলে লষ্ট হ'ব চাওক এইটোতো নম্বৰটো পোৱাটো কি ডাঙৰ কথা এজনৰ পৰাই আপুনি আনজনৰ নম্বৰ লৈ ল'ব পাৰিব সেইটো কোনো আৰু তাতে নম্বৰ পোৱাটোনো আৰু কি ডাঙৰ কথা যিমান ল'ৰাই পৰীক্ষা দিব গৈছে গাঁৱত এজন এম এল এ বাছো পৰ্যন্ত ঠিক কৰি দিছে গতিকে কোনে টেট পৰীক্ষা দিছে সেইটো আৰু লুকাই থবলগীয়া কথা নহয় নহয় আমিতো অলপমান মোকে আপুনি সুধিলে গধূলি ভিতৰত মই এক হেজাৰ নম্বৰ দি দিব পাৰিম যে আমাৰ সমষ্টিত ক'লেই হ'ল আৰু কোনে কোনে পৰীক্ষা দিছে লিষ্টখন দেচোন মোৰ এটা লিংক আছে বুলি ক'লে চবেই নিজে নিজে নম্বৰ পঠাই দিব তো ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুসকলৰ সৈতে তো নেক্সট কি খবৰ আহে সবিশেষ জানিবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যেতিয়াই নতুন আপডেট আহে তেতিয়াই আমি ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিম তো ফ্ৰেণ্ড আজিলৈ মানে যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব